সাপৰ খান্দি উলিয়ালে এগৰাকী মহিলাৰ মৃতদেহ মানকাছৰৰ পুৰাণ দিয়াৰাত সংঘটিত হৈছে এইটো চাঞ্চল্যকৰ ঘটনা আৰক্ষী কবৰ খান্দি উলিয়ালে নুৰিমা খাতুন নামৰ মহিলাগৰাকীৰ মৃতদেহ লগতে মহিলাগৰাকীৰ মৃত্যু সন্দৰ্ভত আৰক্ষী তদন্ত আৰম্ভ কৰিছে মহিলাগৰাকীক স্বামী গৃহৰ পৰিয়ালে হত্যা কৰাৰ অভিযোগ তুলি ভাতৃয়ে মানকাছৰ থানাত তৰিছিল গোচৰ এই গোচৰৰ ভিত্তিতে মহিলাগৰাকীৰ মৃতদেহ উদ্ধাৰ কৰাৰ পিছতে মৰণোত্তৰ পৰীক্ষা কৰি আৰক্ষী আৰম্ভ কৰিছে তদন্ত সম্প্ৰতি ঘটনাক কেন্দ্ৰ কৰি সমগ্ৰ অঞ্চলজুৰি সৃষ্টি হৈছে তীব্ৰ চাঞ্চল্যৰ খবৰ আকৌ এবাৰ জনাবলৈ চেষ্টা কৰিছো কবৰ খান্দি উলিওৱা হৈছে এগৰাকী মহিলাৰ মৃতদেহ মানকাছৰৰ পুৰাণ দিয়াৰাত সংঘটিত হৈছে এইটো ঘটনা আৰক্ষীয়ে কবৰ খান্দি উলিয়াইছে নুৰিমা খাতুন নামৰ মহিলাগৰাকীৰ মৃতদেহ লগতে মহিলাগৰাকীৰ মৃত্যু সন্দৰ্ভত আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে যোৱাকালি আমাৰ মানকাছাৰ যি পুলিচ ষ্টেচন আছে পুলিচ ষ্টেচনৰ পৰা যি অচি আছিল অচি ডাঙৰীয়া ওচৰত এটা এবনৰ্মেল ডেথ বুলি তেখেতলোকে এফ আই আৰ দিছিল আৰু ইতিমধ্যে যোন গৰাকী মহিলা মৃত হৈছিল তেখেতক ধৰ্মীয় নীতি নিয়মেৰে তেখেতৰ সৎকাৰো কৰা হৈছিল কিন্তু যিহেতু কমপ্লেইনেণ্টৰ ফালৰ পৰা এখন এজাহাৰ পোৱা গ'ল এফ আই আৰ পোৱা গ'ল সেই এফ আই আৰ ভিত্তিত আজি আমি আহি পুনৰ কবৰ খান্দি মৃতদেহ উলিয়াই পোষ্ট মৰ্টেমৰ বাবে প্ৰেৰণ কৰা হৈছে স্বাভাৱিক মৃত্যু নহয় বুলি কমপ্লেইন কৰিছিল যাৰ বাবে এই প্ৰচিডিঅৰখিনি লিখি